Welcome the big contractor. Goodbye the small contractor. Welcome the big contractor. Goodbye the small contractor. Welcome the big contractor. Goodbye the small contractor. BJP বিধায়ক মৃণাল শইকীয়াৰ এটা ফেচবুক পষ্টে কপাইছে ৰাজ্যৰ ৰাজনীতি ডাঙৰ ডাঙৰ ঠিকাদাৰে গিলি পেলাইছে ৰাজ্যৰ সৰু সৰু ঠিকাদাৰক বিভিন্ন চৰকাৰী বিভাগত ৰাজ্যৰ কাম কাজৰ বাবে আবণ্টন হয় কোটি কোটি টকাৰ ঠিকা আৰু সেই চৰকাৰী ঠিকা লাভ কৰে নামী দামী হাই প্ৰফাইল ঠিকাদাৰসকলে মন্ত্ৰী অথবা বিষয়াবোৰৰ ঘনিষ্ঠতাৰ বাবে বিভিন্ন সময়ত দেখা পোৱা যায় কোটি কোটি টকাৰ চৰকাৰী ঠিকা লাভ কৰে একাংশ ঠিকাদাৰে এই বিষয় সন্দৰ্ভত বিজেপিৰ বিধায়ক মৃণাল শইকীয়াই নিজৰ ফেচবুক একাউণ্টত দিছিল এটা পোষ্ট সেই মুকলি পোষ্টৰ পাছতে বিধায়কগৰাকীৰ মন্তব্য সৰু ঠিকাদাৰৰ কাম নাই সৰু ঠিকাদাৰে অন্য ব্যৱসায় কৰক এই আহ্বান বিজেপিৰ বিধায়ক মৃণাল শইকীয়াৰ মই আহিলে কাম নাই আৰু যাতে যিখিনি ডাঙৰ ঠিকাদাৰ তেওঁলোকক মই ৱেলকাম কৰিছোঁ আৰু যিবিলাক সৰু কণ্ট্ৰেক্টৰ আছে তেখেতসকলে বেলেগ ব্যৱসায় কৰক বিধায়ক মৃণাল শইকীয়াৰ ফেচবুক পষ্টক সমৰ্থন জনাই মনকাছৰ বিধায়ক আমিনুল ইছলামে বহিৰাজ্যৰ ঠিকাদাৰক ৰঙা দলিচা পাৰি দিছে চৰকাৰে যাৰ ফলত কৰ্মহীন হৈ পৰিছে থলুৱা ঠিকাদাৰ এতিয়া যদি পেকেজ চিষ্টেমে সব কৰি দিয়া হয় তো সৰু সুৰা লোকেল ঠিকাদাৰ কোনো কাম নাথাকিব সব ডাঙৰ ডাঙৰ বাহিৰা ঠিকাদাৰ বা বহিৰাজ্যৰ ঠিকাদাৰ বা ডাঙৰ ডাঙৰ যিবিলাক মানে নাম ৰখাব খব খোজা নাই কোনবিলাক মানুহ পাব তো তেখেতৰ কাৰণে এই ৰাস্তাটো খুলি দিব বিচাৰিছে নেকি যে আমাৰ মাৰোৱাৰীখিনিয়ে কৰক ডাঙৰ ডাঙৰ ঠিকাদাৰখিনিয়ে কৰক বাকীবিলাকৰ সৰু সৰু ঠিকাদাৰৰ কাম নাই এই কামটো কৰিব বিচাৰিছে নেকি মৃণাল শইকীয়া ডাঙৰ এইটো কথাত যুক্তি আছে মই ভাবোঁ মৃণাল শইকীয়াৰ এই বক্তব্যই চৰকাৰৰ প্ৰকৃত স্বৰূপটো উদঙাই দিছে বিষয়টোৰ সন্দৰ্ভত নিজৰ মত প্ৰকাশ কৰে বিধায়ক মানৱ ডেকাই আমাৰ কেটেগৰী আছে আৰু ঠিকাদাৰৰ কেটেগৰী আছে যোনজন ঠিকাদাৰ যিটো কামৰ কাৰণে খাপ খায় সেইজন ঠিকাদাৰ সেইমতে কাম কৰিব মৃণালদাৰ তাত পৰিৱেশ কিমান নাজানো মোৰ তাততো কোনো বিশেষ অসুবিধা হোৱা নাই শাসকীয় দলটোৰে এগৰাকী বিধায়কৰ এনে পষ্টে উন্মোচন কৰিছে যে দলটোৰ ভিতৰতে একাংশ নেতাই চৰকাৰৰ কাম কাজক লৈ কিমান দূৰলৈকে সন্তুষ্ট ভিডিঅ' জাৰ্নেলিষ্ট দেকুৰ সহযোগত দীপাংকৰ বেধি আৰু বিচিত্ৰ ৰাজবংশীৰ ৰিপৰ্ট NB News.